My dear students, today our discussing topic is IUPAC Nomenclature of alcohols. আমি আজি আলোচনা কৰিম alcoholৰ IUPAC nomenclature. It is according to IUPAC rules. First, rule number 1, select the longest carbon chain with functional group. এটা longest carbon chain বিবেচনা কৰি functional group to আমাৰ যেটো কাৰ্বন চেইনত ম্যাক্সিমাম কাৰ্বন থাকিব হেইটো কাৰ্বনক আমি মেইন চেইন হিচাপে সিলেক্ট কৰিম গতিকে এই কম্পাউণ্ডৰ একো প্ৰবলেম নাই কাৰণ আমাৰ এটাই চেইন আছে হিয়াৰ ফাংশনাল গ্ৰুপ ইজ OH এটা আমাৰ ফাংশনাল গ্ৰুপ আছে OH এটা আমি নাম্বাৰিং নেক্সট নাম্বাৰিং কৰিব লাগিব 1 2 3 যেটো সাইডৰ পৰা ফাংশনাল গ্ৰুপ আমি আগতে পোৱা যায় সেই সাইডৰ পৰা আমি নাম্বাৰিং কৰিম এটা এই কম্পাউন্ড টোটাল কার্বন আছে 3 এর কারণে আমার আহে প্রপ নেক্সট আছে আমার কার্বন কার্বন সিঙ্গল বন্ড হলে আমার এন আইব নেক্সট এন ই আই एक्चुअली কিন্তু ই তো আমার ইয়াত নালাগিব মই কৈ আছো নেক্সট OH to number 1 কার্বনৰ আছে সো 1 অল OH or our suffix all গটিকে all আহে ইয়াতে আমাৰ রুল আছে if a compound have one or same more than one functional groups and the functional group have appropriate suffix star then the suffix is used in case of IUPAC nomenclature তার মানে হল কি যদি এটা কম্পাউন্ড একে বা একে এটাতকৈ বেছি ফাংশনাল গ্ৰুপ প্ৰেজেন্ট থাকে আৰু সেই ফাংশনাল গ্ৰুপটোৰ যদি আমাৰ এপ্ৰোপ্ৰিয়েট সাফিক্স থাকে তেতিয়া আমাৰ সাফিক্স টাৰ্মটো ইউজ কৰা যায় গতিকে আমাৰ এনে যদি সোৱা যায় OH গ্ৰুপৰ আমাৰ প্ৰেফিক্স টাৰ্ম আছে প্ৰেফিক্স ইয়াৰ আছে আমাৰ হাইড্ৰক্সি আৰু সাফিক্স আছে আমাৰ কি আছে অল আছে সাফিক্স কিন্তু আমি এইবিলাক কম্পাউণ্ডৰ ক্ষেত্ৰত মেইনলি আমাৰ ইউজ কৰা যাব সাফিক্স টার্মটো কাৰণ আমাৰ রুল মতে সাফিক্সটো ইউজ কৰিম যদি এটা ফাংশনাল গ্ৰুপ থাকে বা একে ধৰণৰ বহুকেইটা ফাংশনাল গ্ৰুপ থাকে আৰু এই কম্পাউণ্ডৰ আমাৰ কেৱল OH গ্ৰুপে প্ৰেজেন্ট আছে এটা আমাৰ O2 আছে ভাৱেল গটিকে ইয়াত ই টার্মটো নাই বা আমি ইয়াক প্ৰপানল হিচাপে কনসিডাৰ কৰিব পৰা যায় এইবার নেক্সট এই কম্পাউন্ড যদি সোয়া যায় এইটো ব লংগেস্ট কার্বন চেইন সিলেক্ট কৰিব লাগে এতে ব 1 2 3 2 পজিশনৰ এইটো এটা ব্রাঞ্চ আছে CH3 means মিথাইল always alkyl groups are used as prefix substituent এই আগত ব গতিকে মেইন চেইনৰ টোটাল কার্বন আছে 3 সো প্ৰপৰ আগত মিথাইল আহিব মিথাইলৰ পজিশন আছে আমাৰ নাম্বার 2 পজিশনত গটিকে হব 2 মিথাইল from carbon carbon single one in parenthene so an one position of OH আহিব so 1 all বা 2 মিথাইল propanol বলে কনসিডার কৰিব পৰা যায় নেক্সট এই কম্পাউণ্ডৰ আমাৰ ফাংশনাল গ্ৰুপ দুটা আছে এটা আছে দুটা আমাৰ OH গ্ৰুপ এইটো হ'ব 1 এইটো হ'ব 2 আমার OH এর কারণে কি আইব সাফিক্স অল আইব টোটাল কার্বন আছে 2 সো 8 কার্বন কার্বন সিঙ্গল বন্ড AN নেক্সট 1 আর 2 টোটাল OH গ্রুপ দুটা আছে দ্যাট মিন্স ডাইঅল ইয়ার আইব কি আমার ডাই অল এটা ডি তো আমার কনসোনেন্ট গটিকে ইটো আইব ইয়া সো ইথেন 1 2 ডাইঅল আই Similarly, a compound যদি আমি IUPAC nomenclature তো কৰিব লাগে এতিয়া এইটো 1 2 3 বা এটিকো আমি 1 কনসিডার কৰিব পৰা যায় সেম এনवायरमेंट সো ইয়াৰ আছে আমাৰ 3 কার্বন সো প্রোপ কার্বন কার্বন সিঙ্গল বন্ড সো AN position 1 2 3 have 3 OH group that means 1 2 3 total OH group 3 so ট্রাই কি আছে অল আছে গটিকে ইয়াত কিটো কনসোনেন্ট গটিকে আমাৰ ইতে আহিব গটিকে এই কম্পাউণ্ডৰ IUPAC nomenclature হ'ব
Propane 1,3-triol.